প্ৰথম আজি যে দুটা কানেকশন কৰি 12 ভোল্টৰ মটৰৰে মই 24 ভোল্ট বনাই তাত মোবাইল চাৰ্জ দিম, লাইট জ্বলিব, জ্বল গোটেইখিনি হোৱাৰ পাছত মই আপোনালোকক দেখুৱাম যে চম্বুকৰ আকৰ্ষণৰে তাত কোনো কাৰেণ্ট নোহোৱাকৈ কেনেকৈ এটা বাল্ব আৰু এইটো জিৰ' পাৱাৰৰ বাল্ব আৰু মোবাইলটো চাৰ্জ হ'ব, এই বিষয়ে এইটোৱে আপোনালোকক দেখুৱাম। আপোনালোকে চাইছে কিন্তু আজি এই ভিডিঅ'টো একেবাৰে শেষলৈকে চাব, বহুতো আপোনালোকে আয়ত্ত কৰিব পাৰিব। সেয়েহে এতিয়া মই মোৰ কৰ্মখিনি এইখিনিয়ে মোৰ সম্পত্তি আপোনালোকে দেখিছে, দুটা মটৰ এইখিনি মই বাঁহৰে বনাই লৈছোঁ, তাৰপিছত এইখন এখন বোৰ্ড আছে, এইখন মই বোৰ্ড বনাইছোঁ, তাৰমানে বস্তুবিলাক সোমাব। এটা এইটো আপোনাৰ বাল্বটো দেখিছে, তাৰপিছত এই চুইচটো দেখিছে, এইটো এটা সাংঘাতিক চুইচ, এইটো ডুৱেল কানেকশ্যনৰ চুইচ, আপোনালোকে এইটো দেখিছে, এইটো ক'ৰ পৰা ক'ৰ পৰা মই গোটেইখিনি সংগ্ৰহ কৰিছোঁ। আৰু ভিডিঅ'টো শেষলৈকে চাব, আৰু মই মাজতে কৈছোঁ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, গোটেইখিনি কৰি যাব, আৰু টিলিঙাটো যদি বজাই দিয়ে তেতিয়াহ'লে আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক আকৌ আপোনালোকে চাবলৈ পাব। আৰু বহুতো ৰাইজে মোক কিছু কিছু কমেণ্টো কৰিছে, যিহেতু সময় নাই মই সোনকালে মই কামখিনি কৰিছোঁ, আপোনালোকে চাই যাওক। প্ৰথম অৱস্থাতে মই আপোনালোকক কি কৰিম সেইটো চাওক। এতিয়া এইটুকুৰ কাঠ দেখিছে, এই কাঠটুকুৰত এতিয়া মই এই যিটো মটৰ, এই মটৰটো এইটো মই খুলি দিম, খুলি পেলাই ইয়াত মৰিয়াই সোমোৱাই দিম, তাৰপিছত এইটো মৰিয়াই মই সোমোৱাই দিম। এতিয়া প্ৰথম অৱস্থাত মই এটা মৰিয়াই পেলাই সোমোৱাই পিছলি যাব পাৰে, মই থৈ দিছোঁ এনেকৈ।这个新闻呢非常有意思，地点呢是在以色列知名的死海旁边的某一处洞穴，挖出了羊皮材质的书卷、经卷，多久历史不知道，但社长今天带我们进一步来看进去，不得了了，它至少有一两千年以上，而且它上面的这个所谓的涂料吗，居然在那个地方栩栩如生，保留这么久。那这个东西很妙，它的发现就是神谕，为什么1947发现的是两个牧羊人的小孩，两个牧羊小孩，他们放羊的时候，那个羊跑到这个死海旁边这个昆仑一个洞穴里面，跑到洞穴，这个小孩紧张啊，羊不见啊，回去会挨骂，就跑到洞穴里面去找，说洞穴里面乌漆嘛黑了，乌漆嘛黑，他们就用石头丢，看会不会把羊吓跑出来，结果一丢了，锵一声，那不像石壁的声音，听到好像什么东西破碎的声音，他们知道那是陶罐破碎的声音，结果他们就去摸了几个陶罐，陶罐里面放了这一种像羊皮卷的那种东西，上面有一些奇奇怪怪的，是小孩子看不懂，就想哎，这个放在这个陶罐里面，又保存的这么好像古色古香的啊，拿去古董上卖，
去卖，有钱卖了以后死水又回来，又找旁边还有很多洞穴，有没有？因为死海很大，死海范围是80公里。长80公里，宽18公里，对，很大，所以它旁边有很多这种洞穴啊。他们去找，又找了好几个出来，结果一卖，交易传开了，传开。当时在那个时代，以色列。这边那个东正教那个大主教啊，一听到这个消息，一看不得了，是希伯来文的圣经记录啊，是希伯来文，也有阿兰文早期的文字，也有。听到这个消息，一看不得了，这希伯来文的圣经记录啊，是希伯来文，也有阿兰文早，有文字，也有那个。拉丁文、希腊文都有，主要是希伯来文。那希伯人他第一个联想了，因为公元70年的时候，有一批人呢，有一批人，以色列人被那个耶路撒冷被入侵，罗马人打进来的时候，他们逃到这。